93 সংখ্যক উপজাতিনত দেশবাসীয়ে স্মৰণ কৰিছে সুৰ সাম্ৰাজ্যিক কোকিলকণ্ঠী লতা মঙ্গেশকৰৰ স্মৃতি যুগমীয়া কৰি ৰখাৰ বিশেষ কাৰ্যসূচী উত্তৰ প্ৰদেশত ৰাম জন্মভূমি অযোধ্যাৰ এক স্থানক লতা মঙ্গেশকৰ চৌকৰূপে নামকৰণ উন্মোচিত প্ৰয়াত লতা দিদীৰ স্মৃতিত নিৰ্মাণ কৰা 12 মিটাৰ উচ্চতাৰ এখন বিশাল বীণা প্ৰথমে শুনক নৱৰাত্ৰিৰ তৃতীয় দিনটোৰ পুৱাৰ ভাগত প্ৰয়াত সুৰ সাম্ৰাজ্যিক উপজাতিনত স্মৰণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' বাৰ্তা नवरात्रि का तीसरा दिन माँ चंद्रघंटा की साधना का पर्व भी है। कहते हैं कि कोई साधक साधिका जब कठोर साधना करता है तो माँ चंद्रघंटा की कृपा से उसे दिव्य स्वरों की अनुभूति होती है। लता जी माँ सरस्वती की एक ऐसी ही साधिका थी जिन्होंने पूरे विश्व को अपने दिव्य स्वरों से अभिभूत कर दिया। লগতে প্রধানমন্ত্রীয়ে কলে লতাজির সাধনার বরদান আজি দেশবাসী পাইছে। সাধনা লতাজি নে কি বরদান হাম সবকো মিলা। অযোধ্যাত রাম মন্দির নির্মাণের বাবে ভূমি পূজন হওয়ার পিছতে অহা লতা দিদির ফোন কলর কথা স্মরণ করে প্রধানমন্ত্রীয়ে কয়, লতা দিদি কা ফোন আয়া থা, ও বহুত ভাবুক থি, বহুত খুশ থি, বহুত আনন্দময় ভর গই থি আর বহুত আশীর্বাদ দে রহি থি। উনে বিশ্বাস নেই হো রহা থা। आज मुझे लता दीदी का गाया वो भजन भी याद आ रहा है, मन की अयोध्या तब तक सुनी जब तक राम न आए। ইয়াৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ পৰ্যটন মন্ত্ৰী জি কিষণ ৰেড্ডীৰ উপস্থিতিত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে লতা মঙ্গেশকৰ চৌক লোকাৰ্পণ কৰে। সৰজু নৈৰ পাৰত পূৰ্বে নয়াঘাট নামে পৰিচিত এই স্থানৰে নতুন নামকৰণ লতা মঙ্গেশকৰ চৌক। নিজ ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কলে, অযোধ্যাই আজি পুৰণি হৃত গৌৰৱ ঘূৰাই পাইছে। অযোধ্যাক সোৱাৰনে কি শুৰুৱাত হে আদৰণীয় প্ৰধানমন্ত্ৰী জী নে প্ৰেৰণা দি কি বাবা ৰাম কে সবসে অধিক ভজন কিসনে গায়ে, আপনি সুমধুর আওয়াজ মে কিসনে গায়ে, তো নাম আয়া লতা জি কা। উল্লেখযোগ্য যে সৰজু নৈৰ পাৰৰ নয়াঘাট এলেকাৰ 7.9 কোটি টকা ব্যয়েৰে সৌন্দৰ্য বৰ্ধন কৰা হৈছিল। তাৰ পিছতেই এই নতুন রূপ নতুন পরিচয়। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।